নগাঁৱত নিশা চাঞ্চল্যকৰ ঘটনা। দুই যুৱকে কিশোৰীক গাড়ীৰ পৰা পেলাই থৈ গ'ল মুকলি পথাৰত। নগাঁৱৰ ৰাংলোত সংঘটিত হৈছে এই ঘটনা। দুই যুৱকে ৰাংলো অঞ্চলৰ কিশোৰীগৰাকীক এখন ইণ্ডিকা গাড়ীত উঠাই লৈ গৈছিল ফুৰাবলৈ। তাৰপিছতেই কিশোৰীগৰাকীক সেৱন কৰিবলৈ দিছিল নিচাজাতীয় দ্ৰব্য। ইয়াৰ পাছত নিশা ৰাংলোৰ পথৰ কাষত পথাৰত অচেতন অৱস্থাত উদ্ধাৰ কৰা হয় কিশোৰীগৰাকীক। ৰাংলো আৰক্ষীয়ে কিশোৰীগৰাকীক উদ্ধাৰ কৰি ভৰ্তি কৰে নগাঁও অসামৰিক চিকিৎসালয়ত। সম্প্ৰতি নগাঁও অসামৰিক চিকিৎসালয়ৰ নিচাশক্তি দূৰীকৰণ কেন্দ্ৰত চিকিৎসাধীন হৈ আছে নৱম শ্ৰেণীত অধ্যয়নৰত কিশোৰীগৰাকী। মানে ছোৱালীজনী কৈছিল ঘৰৰ পৰা যা দোকানৰ পৰা ঘূৰি আহোগৈ। পিছত ৰাঙলু বজাৰত গৈছে, গৈ পেলাই পিছত তাৰ পৰা কঠীয়া তুলি চাৰিআলি লৈ গ'ল। লৈ পেলাই তাত গৈ পেলাই কিবা কিবি কিনিলে বোলে, কিনি পেলাই পিছত গাড়ীত দিলে বোলে খাবলৈ। খুৱাই পেলাই পিছত ধৰক তাইৰ একদম ভোচ নাইকিয়া হৈ গ'ল, চিঞৰ বাখৰ কৰি তাইৰ গাত ধৰি আহিছে বুলি কৈছে। পিছত ঘৰৰ ওচৰত স্কুল এটা আছে, তাৰ পিছত খেতিত পেলাই থৈ দিছে। হেৰি কদ্দু চালি আৰু গুলজাৰ হুছেন, সিহঁতৰ গাঁৱটো হৈছে এজনৰ কচুৱা আৰু এজন কদ্দু চালি হৈছে জলা গাঁও। কোন হয় সেইটো একো নহয়। আৰু হেৰি গুলজাৰ হুছেন হেৰি নাতিনী যোৱা নাতি যোৱা কি বুলি কৈছে ঘৰ হেৰি ঘূৰি আহোগৈ অলপ পেলাই লৈ গৈছে। ছোৱালীজনী খোৱাৰ পিছত হেৰি বেউচ হৈ গল, পিছত গাড়ী পাবলে ধৰি মাৰি পেলাই দিলে। কোন জেগাত পেলাই দিছিলে? অভিযুক্ত যুৱক দুজন হৈছে কচুৱাৰ গুলজাৰ হুছেইন আৰু ৰাংলোৰ উৰিয়া গ্ৰান্তৰ কুট্টু চালি। বৰ্তমান পলাতক দুই অভিযুক্ত। ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত। কোন ক্লাছত পঢ়া? কোন হয় মানুহকেইটা? কোন কোন নগাঁৱৰ পৰা জিনজিন বৰাৰ ৰিপৰ্ট।